কি তোমাৰ মোবাইলৰ ৰিচাৰ্জ খতম হৈছে মোক কেলে কোৱা নাই মই এতিয়াই ভৰাই দিছো ৰবা তিনিখন নহয় বুলি তোমাৰ দহখন চিম আছে যদিও মই ৰিচাৰ্জ কৰি দিবলৈ ৰাজি আছো মুঠৰ ওপৰত তুমি মোৰ আৰু মই তোমাৰ গম পাইছা নাই ৰবা ৰবা মই এতিয়া দোকানলৈ গৈ পেলাই ৰিচাৰ্জ কৰি দিছো তুমি মাত্ৰ নম্বৰ কেইটা চেণ্ড কৰি দিবা বহুত দেরি হল নহয় একেলগে মুখো দিবানে বহুত বহুত ঠুকে আছে আজি যে বহুত
আঁঠুনি যে বাৰ লগত কুঁহিয়ে ভাত খাব খোজোতে কাম কৰিবলৈ কৈছে, মানে ইমানবোৰ বাচন কুঁহিত থবলৈ কৈছে। সোনকাল কৰিবলৈ কব, মোৰ আকৌ এটা টিউচন আছে মানে আগলে। লিখিছা লিখিছা, এটা কি আছিলে? ৱাই জধামুখ, এতে আপি নহয় এপেল এপেল। আপি হওক বা আপেল হওক, আজি যে বুঢ়া মাষ্টাৰে জুতিটো পাব সেইটো খাটাং। আপোনালৈ চাহ আনিছিলো ছাৰ, চাহ কাপ খাই লওক নহলে। আনিছা ভালে কৈছা দিয়া, মই আকৌ পানী আনিবলৈ ক'বহে বিচাৰিছিলো। থোৱা থোৱা ইয়াতে থোৱা। চাহ খাবলৈ মন যদি মাৰা দিব নহয় লিখ, গোটেই পুৰণি তাক আনি ফালৰ পৰা সিফাললৈকে গোটেই খিপাল লিখ। হেল্ল' কওকচোন, হয় মই টিউচন মাষ্টৰে কৈছো। এবাৰ শুনিছা নহয়, এঘাজৰ কি কৈছিলে? থেংক ইউ, বুজাবে এটো।